কম ৰবা বহুত আছে মানে হা বিভিন্ন এটা বস্তু মই মন কৰিছো পিপল কাম ইন ডিফাৰেণ্ট হিলিং জাৰ্নি বিলাকো মানে তোমাৰ এনেকুৱা নহয় কি যে এই যে তোমাৰ আমি যেনেকে everybody is in a different healing journey understood সবৰে stories বেলেগ সবৰে nervous system বিলাক বেলেগ থাকে আৰু সবে বেলেগ বেলেগ লেভেলত আহে যেনেকে এজন মানুহ এটা লৰা উখ হল বুলিয়ে তাৰ maturity levelটো হ'ব বুলি কোনো কথা নাই হয়নে সো কেতিয়াবা এনেকুৱা থাকে ক্লাছ 3 পঢ়া লৰাটোৰ ইমোশনাল মেচ্যুৰিটিটো বহুত থাকিব পাৰে rather than somebody in class 12 তুমি তান্ত্ৰিক উইজডমৰ ওপৰত কাম কৰিছা আৰু লগতে মডাৰ্ণ সোমেটিক সাইকোথেৰাপি কৰিছা সো সেই দুটা ভিতৰত কোনটো বেছি ইফেক্টিভ মই দুইটা বুলিয়ে কম আচ্ছা মই কেইটামান কথা ক্লিয়াৰ কৰিব বিচাৰিছো ইয়াত from my understanding I'm not saying that I am always correct but according to my understanding মই কৈছো তুমি আচৰিত হবা এই কথাটো শুনি পেলাই again some কাবাক wordless feel কৰোৱা গৈছে জনিবা যেনেকে ঘৰৰ সৰু আছিল জনিবা হি জনিবা অলপ বাকি গিটা তিনটা মান লৰা চলি আছিল দুটা বহুত সুকা এটা জনিবা অকন পঢ়া শুনা ফেৰি নহয় তাক মানে খটিয়াই থাকে জনিবা ঠিক আছে সৰু পৰা but he might have been an extremely emotionally intelligent person কিন্তু তাৰ ইমোশনাল ইন্টেলিজেন্স টু ধ্যান দিয়া নগলে সো growing up he might have this feeling that I am worthless কোনটো টাইমত তুমি ফিল কৰা যে I have done my process the process is done হেতু মানে লাস্ট প্ৰসেসটো কি হয় first session or prior transformation আৰম্ভ হৈ যায় actually the moment they step into a consultation call there's processes began আমি processing খিনি হে থেৰাপিত কৰো আচ্ছা কনসালটেশন কলটোতে আইডেন্টিফাই কৰাই হয় আৰু প্ৰত্যেকজন থেৰাপিষ্টৰ কৰাৰ ওয়েটো বেলেগ আই এম নট অনলি এ থেৰাপিষ্ট বাট আই এম অলসো এ লাইফ কোচ মই গোটেই মডালিটিজ খিনি ব্লেন্ড কৰি মোৰ এটা ইউনিক ওয়েট কাম কৰো ঠিক আছে তো মই কেতিয়াবা মই ভাবো আই ৰিয়েলি ডোন্ট হ্যাভ মাই ওন ওয়ে এণ্ড দ্যাট ইজ অনলি মাই ওয়ে সো দ্য চাইল্ড remembers the body remembers every sensation the mother left when he wanted the mother he খুব কান্দিছিলে জনিবা সৰুতে মাকে অফিস গুছি যায় he খুব কান্দে he separation anxiety যে থাকি গল যে ইছলে সেই বস্তুটো আকৌ ট্ৰিগাৰ হ'ব পাৰে the moment his girlfriend goes away অকমান হলেও যদি সেইকাৰণে পজেসিভনেস বা কিবা এনেকুৱা ধৰণৰ হেয়া ট্ৰিগাৰ হয় same women dynamics নমস্কাৰ পেজ টাৰ্নাৰ পডকাষ্টৰ আনটি এপিসোডলৈ মই বাগেশ্ৰী আপোনালোকক সকলোকে স্বাগতম জনাইছো আজি আমাৰ মাজত আছে এগৰাকী লাইফ কোচ আৰু সাইকোথেৰাপিষ্ট জিমলি মহন্ত আজিকালিৰ দিনত হসাকে বহুত দৰকাৰ যে আজিকালি ডিপ্ৰেছনত বহুত ল'ৰা-ছোৱালী ভুগে বা বহুত মানুহৰ এনেকুৱা হয় যে বহুত ডিপ্ৰেছন হৈছে বা চাইল্ডহুড ট্ৰমা কিছুমান থাকে তো সেই চাইল্ডহুড ট্ৰমাৰ পৰা ওলাবৰ কাৰণে আমাৰ বহুত দৰকাৰ হয় এটা পাথ দেখুৱা এগৰাকী মানুহ বা এজন মানুহ সেই পথটো দেখুৱাই দিবলৈ ঠিক পথত যাবৰ কাৰণে তেওঁ সকলোকে সহায় কৰে আজি তেওঁৰ বিষয়ে কথা পাতিম আৰু এই বিষয়ে অকমান কথা পাতিম যেহেতু আমাৰ চেনেলত এটো একেবাৰে নতুন হয় লাইফ কোচৰ ওপৰত আমি তেখেতৰ লগত কথা পাতিম বহুতখিনি হিলিংছ তেওঁ শিকিছে আৰু বহুতৰ লগত ট্ৰাই কৰিছে আহকচোন কথা পাতো হাই জিমলি বা হাই কি খবৰ ভাল তোমাৰ ভাল ভাল কেতিয়া আহিলা মোৰ ঘৰত বিয়া আছিলে তো সেই সংক্ৰান্ততে ইয়ালৈ অহা হ'ল গম পাইছো মোৰ এনেকুৱা হৈছে জিমলি বাক বহুত দিনৰ পৰা মই কন্টেক্ট কৰিবলৈ চাই আছো কিন্তু পোৱা নাই বিয়াখনত লগ পাই ধৰি ললো মই মানে এবাৰ জিমলি বাক নেৰিছো থ্যাংক ইউ সো মাচ ইমান ব্যস্ততাৰ মাজতো মোক সময় দিলা কথা পাতো আমি ঠিক আছে ওকে ফাৰ্ষ্টত জানিব বিচাৰো যে তুমি যেটো হিলিং ষ্টাৰ্ট কৰিছা ইনাৰ ট্ৰান্সফৰমেশন অকমান তাৰ বিষয়ে কোৱাচোন হয় কি ইনাৰ ট্ৰান্সফৰমেশনৰ বিষয়ে জানিব বিচাৰিছো যেতিয়া ইনাৰ ট্ৰান্সফৰমেশন টু ৱে অফ লাইফ হয় আচ্ছা যেতিয়া আমাৰ লাইফত কিছুমান বস্তুৰে প্ৰত্যেকজন মানুহে গৈ থাকে কিছুমানে কয় কিছুমানে নকয় ঠিক আছে কিন্তু যে সেই কৈ থাকে
কৈ পেলাই বা কেতিয়াবা নিজৰ মাজতে ৰাখি থৈ দিয়ে ইনাৰ ট্ৰান্সফৰ্মেশ্যন ইজ এ সলিউশ্যন অৰিয়েণ্টেড আচ্ছা আমি কি কৰিব পাৰোঁ চ' ইট ডাজ নট গেট ষ্ট্ৰেচড কাৰণ সেই সময়তে লিমিটেড হৈ যোৱা হয় যে ছাপ'জ ইউ আৰ গোয়িং থ্ৰু ছামথিং আৰু তুমি কৈ আছা তুমি তোমাৰ ফ্ৰেণ্ডছৰ লগত কথা পাতিয়ে আছা কিন্তু the question is what can you do about it so inner transformation is a way what else is possible here আচ্ছা okay the moment when what else is possible তেতিয়াই মানুহজনৰ ট্ৰান্সফৰ্মেশ্যন হয় তেওঁ নিজৰ ৱে এটা বিচাৰি লয় যে কি কৰিব পৰা যায় আৰু এই ইনাৰ ট্ৰান্সফৰ্মেশ্যনটো খুব ভিতৰুৱা যেনেকৈ এতিয়া মানে ছাপ'জ তুমি বিল্ডিং এটা বনাইছা বিল্ডিঙৰ এখন দৰ্জা যেনিবা বেলেগ ছাইডে লগোৱা গ'ল মানে ৰুমটোৰ তেতিয়া তুমি ভাবি ল'বা যে ঠিক আছে মিস্ত্ৰীক ক'লে ইটো ছাইডে বাট ৱেন ইট কামছ টু ইম'শ্যনছ যিটো ভিতৰুৱা সেইটোত বহুত মানুহ ষ্টাক হৈ যায় চ' ইম'শ্যনছ বস্তুটোত ন মানুহজনে এটা লুপতে ঘূৰি থাকে আৰু ইনাৰ ট্ৰান্সফৰ্মেশ্যনটো হোৱাৰ লগে লগে যে মই ঘূৰি থাকিব বিচাৰোঁ নে মই ইয়াৰ পৰা ওলাব বিচাৰোঁ সেই ওলাব বিচৰা ৱেটোকে হৈছে ট্ৰান্সফৰ্মেটিভ আৰু হিলিঙৰ এণ্ড পাৰ্টটো হৈছে ট্ৰান্সফৰ্মেশ্যন আচ্ছা আৰু এইটো ট্ৰমা ইনফৰ্মড হিলিং বুলি যিটো কৈছিলা সেই ট্ৰমা ইনফৰ্মড হিলিংটো কি হয় any painful experience that we remember আমি যদি আমাৰ মনত থকা যিকোনো মানে পেইনফুল এক্সপিৰিয়েঞ্চ হ'ব পাৰে নহ'বা মনত নাই কিন্তু তোমাৰ সৰুতে কিছুমান এনেকুৱা ঘটনাও হৈছে যিখিনি প্ৰবেবলি তোমাৰ মাইণ্ডত তেনেকৈ নাই কিন্তু আমাৰ বডিত তাৰ মেমৰি আৰু চেন্সেশ্যন হিচাপে ষ্ট'ৰ হৈ যায় আৰু কেতিয়াবা এনেকুৱাও হয় যে সেই ঘটনাটো তোমাৰ লগত নহ'বও পাৰে কিন্তু তোমাৰ বংশত হৈছে ঠিক আছে that can also bring a lot of sensations in the body we go back when trauma informed services are concerned we go back to the root cause of the trauma আচ্ছা ঠিক আছে যিটো কাৰণে তোমাৰ বাৰে বাৰে মানুহজনে একেটা লুপতে ঘূৰি থাকে যিটো মই তোমাক ক'লোঁ চ' trauma informed হৈছে we go back to those painful experiences where the person is still carrying the trauma, the imprints of the trauma. Okay? যেনেকৈ সৰুতে যেনিবা পানিছমেণ্টছ পাইছিলে স্কুলত কোনোবাই হয় তেনেকুৱা এটা সময়ত মোৰ মা দেউতাহঁতক কোৱা শুনিছিলোঁ বহুত ছাৰহঁতে মাৰিছিলে বা কিবা তেনেকুৱা আমাৰ যেতিয়া স্কুলত আছিলে ইমান বাৰু হোৱা নাছিলে বাট হিউমিলিয়েশ্যনো হৈছিল হয়নে ক্লাছৰ বাহিৰত থিয় কৰাই দিয়া ছাডেনলি তোমাৰ ক্লাছৰুম এটাত শ্বেম কৰি দিয়া হিউমিলিয়েট কৰা হয়নে সেই এক্সপিৰিয়েঞ্চবিলাক সমাজৰ আগত যেতিয়া এটা অপমান বা কিবা তেনেকুৱা এটা যেতিয়া পায় এজন মানুহে সেই অপমানটো কেনেকৈ লাইফ লং লৈ যাব পাৰে সেই সময়ছোৱাত তেওঁ নেজানে কি কৰিব লাগে চ' দে এডাপ্ট এ কোপিং ষ্ট্ৰেটেজি অ'কে হাউ ইডাৰ শ্বাট ডাউন হৈ যায় বা নিজে নিজে কেতিয়াবা নিজকে প্ৰমিছ কৰে যে মই খং উঠে ভিতৰুৱা এটা খং থাকি যায় চ' ইউ ন' that coping strategy helps you to move on but the scar remains the scar the emotional wounding or scar to থাকি যায় আৰু সেইটোৱে হৈছে trauma informed services and healing য'ত আমি বিভিন্নটা ইম'শ্যনছৰ ওপৰত কাম কৰোঁ এজন মানুহৰ যিবিলাক চলি থাকে গতানুগতি ডিপ্ৰেশ্যন হ'ব পাৰে আৰু যেতিয়ালৈকে হিল নহয় সেই মানুহজনে একেই চাৰ্কামষ্টেঞ্চেছ ডিফাৰেণ্ট ৰিয়েলিটিত এট্ৰেক্ট কৰে লাজ পাইছিল যেনিবা সৰুতে এই হেৰিটোৰ অফিচতো একেই চিনাৰিঅ' ৰিপিট হ'ব পাৰে আচ্ছা চ' দ্য পেটাৰ্ণ ইজ ছেইম so we help identify a client the similar patterns and to overcome and how to overcome because body he memory to bahut store hoye ase
কিন্তু আমি ৰিয়েলিটি 3-dimensional ৰিয়েলিটি যিটো আমাৰ গতানুগতি এভৰিডে লাইফত আমি ব্লেম কৰোঁ মোৰ বছে মোক এনেকৈ ক'লে ঠিক আছে মোৰ কালিগছে মোক ধোকা দিলে হা চ' দ'জ আৰ লাইক আমি যাক ব্লেম কৰি থাকোঁ বাট দে আৰ কেটেলিষ্ট দে আৰ দ্য কেটেলিষ্ট যোনে তোমাৰ এটা ট্ৰিগাৰ ৰেছপন্স খুচিছে যিটো এটা পুৰণা ঘাৰ লগত ৰিলেটেড যিটো তোমাৰ মনত থাকিবও পাৰে নাথাকিবও পাৰে কিন্তু সেইটো মোৰ বডিত ষ্ট'ৰ হৈ থাকে আচ্ছা আৰু তোমাৰ এই জাৰ্ণিটো সৰুৰে পৰা ইচ্ছা আছিলে নে যাবলৈ নে কিবা পাৰ্চনেল এক্সপিৰিয়েঞ্চৰ ডিমাণ্ড একেবাৰে মোৰ আইডিয়া নাছিলে এনেকুৱা কিবা থাকেও আচ্ছা কিন্তু মোৰ লাইফৰো মানে তোমাৰ বহুত ডাঙৰ হেৰি এটা আছে মই নিজেই এটা ফেজেৰে যোৱাৰ পিছতহে মই এইটোৰ ওপৰত মানে বহুত অধ্যয়ন কৰিবলৈ ল'লোঁ কাৰণ আমাৰ ফেমিলিবিলাকত নহয় চবতে থাকে মানে ঠিক আছে চবতে কিবা নহয় কিবা এটা হেৰি থাকে কিন্তু মই আইডেণ্টিফাই কৰিবলৈ ল'লোঁ মানে হা আৰু যেতিয়া মই মানুহৰ লগত কাম কৰিবলৈ আৰু ইট হেজ গিভেন মি ছ' মেনি এক্সাম্পলছ ডেট ইট ইজ নট নিউ টু মি এক্সেক্টলি okay then learning different modalities actually has helped me sharpen my skills প্ৰথম অৱস্থাত মোৰ একদম এই বেকগ্ৰাউণ্ডত মই নাছিলোঁ কিন্তু আমি এনেকুৱা হৈ যোৱা হয় ন মই কিছুমান বস্তুত মই বহুত ডিটাৰমাইণ্ড হয় মানে মই অকণমান কিউৰিয়াছো হয় বহুত বেছি কিউৰিয়চিটি আছে সেইটো কি কাৰণে হৈছে ঠিক আছে so when you start to heal you don't blame yourself or your circumstances exactly you start to become more curious okay let me find out the reason why and then when you find out the reason why then you will start to not see yourself as a victim nor you will blame somebody else কাকো তুমি ব্লেম নকৰা আৰু তেতিয়া তুমি বস্তু বুজি পোৱা যে মানে এইবিলাক কিবা কাৰণ এটাৰ কাৰণে হৈছে ঠিক আছে সেই কাৰণটোত যেতিয়া ঘূৰি যোৱা হয় আৰু তাৰ মাজত হিলিংবিলাক যেতিয়া হয় ইণ্টিগ্ৰেশ্যন হয় তাৰপিছত তোমাৰ ট্ৰান্সফৰ্মেশ্যন ইজ পচিবল তোমাৰ এই গোটেই প্ৰচেছটো ইজ ইট টোটেলি চাইণ্টিফিক এণ্ড নে স্পিৰিচুৱেলো হয় ইটছ বোথ আৰু চাইণ্টিফিক এইটো কাৰণে হয় কাৰণ ক্লিনিকেল চাইক'লজিৰ এটা পাৰ্ট হয় ঠিক আছে আৰু মই যিটো মডেলিটি ইউজ কৰোঁ সোমেটিক চাইক'থেৰাপি ইট ইজ ৰিলেটেড টু ব্ৰেথ আমাৰ আগৰ দিনত যেতিয়া মানে তোমাৰ প্ৰাণায়াম এতিয়াও কৰে য়োগাত যেতিয়া প্ৰাণায়াম আৰু বিভিন্ন ধৰণৰ ব্ৰিডিং টেকনিকছবিলাক আছিল মনত আছেনে এতিয়াও যিখিনি কৰে মানুহে ঠিক আছে তুমি চাবাচোন য়োগা বহুত দিনৰ পৰা য়োগা কৰি থকা মানুহ এজন নহয় ইম'চনেলি মেণ্টেলি ফিট থাকে হয়নে কিন্তু তুমি যেতিয়া আমি আমাৰ উশাহৰ পৰা ডিছকানেক্টেড হৈ যাওঁ উই গেট ডিছকানেক্টেড ফ্ৰম দ্য কনচিয়াছনেছ অফ আৱাৰ বডি চ' সোমেটিক্স হৈছে আমাৰ ইম'শ্যনছ আৰু উশাহৰ লগত এটা কানেকশ্যন সোমা ঠিক আছে উশাহ আৰু ইম'শ্যনছ চ' আমাৰ বডিত ট্ৰমা কিছুমান ষ্ট'ৰ হৈ থাকে যাৰ আমাৰ মাইণ্ডৰ লগত কোনো ৰিলেশ্যন নাই অ'কে চ' তোমাৰ সেই কেনেকৈ তুমি সেই ইম'শ্যনছবিলাকত টেপ ইন কৰা হয় থ্ৰু সোমেটিক ব্ৰিডিং ব্ৰেথ ৱৰ্ক কেনেকৈ বডিৰ পৰা ৰিলিজ কৰা হয় সেই ট্ৰমাটো ঠিক আছে ইটছ এ কমপ্লিট চাইণ্টিফিক প্ৰচিডিঅ'ৰ প্লাছ স্পিৰিচুৱেলিটি হেল্পছ আছ ফৰ্মিং দ্য ফেইথ দেট ইজ দ্য বেকবোন সেই বিশ্বাসটো যদি নাথাকে যে মোৰ ক্লায়েণ্ট এজন ট্ৰান্সফৰ্ম হ'ব মোৰ নিজৰ ওপৰত বিশ্বাস এটা আছে যে আই কেন হেল্প এ ক্লায়েণ্ট ফৰ ট্ৰান্সফৰ্ম আই এম চিইং দ্য পাৰ্চন ইন এ হায়াৰ লাইট তেন্তে মই কেনেকৈ কাম কৰিম চ' ইট গ'জ হেণ্ড ইন হেণ্ড ইট নেভাৰ কেন বি ওৱান প্ৰেক্টিছ যে কমপ্লিট একেবাৰে বিৰাট চাইণ্টিফিকেই হ'ব লাগিব বুলি কোনো কথা নাই ইট হেজ টু হেভ এ বেলেঞ্চ of science and the spirit and I work both on both grounds scientific as well as spiritual ground also
বহুতখিনি ক্লায়েণ্টছ আছে অবভিয়াছলি তোমাৰ মানে গোটেই হিলিং প্ৰচেছটোত কিবা ছাকচেছফুল এটা ইভেণ্ট ক'ব পাৰিবা কম ৰ'বা বহুত আছে মানে হা বিভিন্ন এটা বস্তু মই মন কৰিছোঁ পিপল কাম ইন ডিফাৰেণ্ট হিলিং জাৰ্নিবিলাকো মানে তোমাৰ এনেকুৱা নহয় কি যে এই যে তোমাৰ আমি যেনেকৈ everybody is in a different healing journey understood সবৰে ষ্টৰিজ বেলেগ সবৰে নাৰ্ভাছ চিষ্টেমবিলাক বেলেগ থাকে আৰু সবে বেলেগ বেলেগ লেভেলত আহে যেনেকৈ এজন মানুহ এটা ল'ৰা ওখ হ'ল বুলিয়ে তাৰ মেচিয়ৰিটি লেভেলটো হ'ব বুলি কোনো কথা নাই হয়নে চ' কেতিয়াবা এনেকুৱাও থাকে ক্লাছ 3ত পঢ়া ল'ৰাটোৰ ইম'চনেল মেচিয়ৰিটিটো বহুত থাকিব পাৰে ৰাদাৰ দেন চাম্বডি ইন ক্লাছ 12 চ' হিলিং জাৰ্নি ইজ চিমিলাৰ আচ্ছা হিলিং জাৰ্নিটো এনেকুৱা লাগে কি যে কেতিয়াবা এনেকুৱা লাগিব কি যে তোমাৰ ডিফাৰেণ্ট লেভেলত আহে তেওঁলোক কিছুমানে বহুত কমৰ লেভেলত থাকে এণ্ড দে হোল্ড অন টু ভেৰি অড ৰিয়েলিটিজ দে নিউ অ'কে বাট দেন চাম পিপল কাম যোনবিলাক অলৰেডি নিজেই বহুত নিজৰ ওপৰত কাম কৰিছে কনচিয়াছলি অৰ আনকনচিয়াছলি দে আৰ ডুইং ইট আৰু সেইটো কেনেকৈ গম পোৱা যায় কাৰণ তোমাৰ হেৰিত হয় উইল পাৱাৰটো থাকে তেওঁলোকৰ যদিও চলিউশ্যনটো পোৱা নাই তেওঁলোকে লাগি থাকে নাও কামিং বেক টু ওৱান টেষ্টিমনিয়েল এটা কওঁ তেনেকৈ এটা চাৰ্কামষ্টেঞ্চ এটা ক'ম মোৰ এজন ক্লায়েণ্ট আহিছিলে তেখেতৰ আফটাৰ মেৰিজ মানে বিয়া বাৰু পতাৰ পিছত মানে বহুত প্ৰব্লেমছ আৰু হা ছোৱালীজনীক ভাল পায়ে বিয়া পাতিছিলে কিন্তু মানে কিবা এটা মিলা নাই হি ইজ এ ভেৰি একাম্প্লিছড পাৰ্চন এগেইন আই এম ইউজিং দিছ ৱৰ্ড একাম্প্লিছড পাৰফেক্ট অল ৰাউণ্ডাৰ এইকেইটা টাইটেল আমি দিব পাৰোঁ তেওঁক তাৰপিছতে তুমি চবৰে বহুতৰ টিচাৰ্ছৰ ফেভৰেট চ' হি ইজ হোল্ডিং অন টু এন আইডিয়া অফ এন আইডেণ্টিটি অফ এ পাৰফেকশ্যনিষ্ট হয়নে চ' যেতিয়া আমি মানুহ এজনক চিনাকি হওঁ আমি সদায় সেই লেন্সটোৰে চাওঁ যে মোৰ লগত মিলিছে নাই মোৰ পাৰফেকশ্যনৰ লগত মিলিছে নাই ইটছ এন আনকনচিয়াছ ৰিয়েলিটি চ' মোৰ ফাৰ্ষ্ট অৱস্থাতে তেওঁ মোক কৈছে যে মই আৰু তাই একেই আছিলোঁ তেতিয়া আমি লগ পাইছিলোঁ কিন্তু বিয়াৰ পিছত কিয় আমি অপজিটছ হৈ গ'লোঁ চ' দ্য question is, are you okay to love this person with the differences? Okay, so when we started his healing, we have first worked on the perfection that he has held on throughout his life. Eto couple therapy underot pore aru wife or imperfections bilak jibilak asile jibilake tahator mane khub clash koraise. He is an extreme perfectionist, she is an extremely imperfect person. Okay, so tahator mazot bahut clash hoise biyakhonor mazot and it is heading towards divorce. So jetia amar tenekwa dhoroner dynamics bilak hoy, then you have to know it has nothing to do with your partner. It has to do with your individual stories of how you have been raised, however you have been born and raised. What are your stories? So your partner is basically a catalyst to your healing. They are mirrors of reflection of wounds, emotional trigger. Hekane khong uthi thake I eneke korise tai eneke korise hey tenekwa jetia hol they never got divorced actually. In 6 months there was a complete shift of dynamics. Wow, 360 degree. So my mon korisu je amar I have also been divorced, but to be very honest I was not aware je enekwa dhoroner therapeutic asile. And the biggest reason of me coming into this profession is to make people aware that you don't need to go and get divorced. You can work out your marriage. Question is, are you willing to? Bahute chesta kori thake hoy na kintu tumi you come to the therapist without any filters and you just put everything out in the tray and let the therapist handle it. If you are really trying, যদি তুমি ট্ৰাই কৰিছাই তেন্তে তুমি ট্ৰাই কৰি থাকিব নালাগে তেনেকৈ আৰু
নিজে ঠিক কৰি থাকিবলৈ নালাগে এটা সময়ৰ পিছত মই মন কৰিছোঁ নিজে ঠিক কৰিব নোৱাৰা হৈ গৈছে আৰু খুব তিক্ততা হৈ যায় ৰিলেশ্যনশ্বিপবিলাক এনেকুৱা লাগে কি যে দেখিবলৈ মন নাযায় আৰু ইজন সিজনক লেটছ গো এণ্ড গেট ডিভৰ্চ দেট ইজ দ্য most easiest solution give up even I did okay then you know তো সেই বস্তুটো যেতিয়া হয় তেতিয়া তোমাৰ এনেকুৱা লাগে কি যে কিয় হৈছে ডিভৰ্চবিলাক এতিয়া দেখিছানে এনি টাইম তোমাৰ ডিভৰ্চ but the only thing is that two people can be in the same page same house live in under the same roof without you know having affecting their own individuality and respecting their own differences he bostuto healing hoar pisothe hoy pisot gom pai je oh mor husband dekhon responsible nohoy mo khomut hoy mo wife dekhon responsible nohoy eni gali di ki love that's why you can actually prevent a lot of divorces happening because more maximum clients এনেকুৱা ষ্টেজত আহে যেতিয়া তেওঁলোকৰ সেপাৰেশন হয় heading towards divorce আৰু মই এতিয়া কাপলছৰ লগতে কাউন্সেলিং নহয় this is complete trauma work যে কিছুমানৰ যে ৰিলেশনশিপ ট্ৰমা থাকে বা চাইল্ডহুড ট্ৰমা থাকে তো আগতে আমি বিলাকে আমাৰ এনেকুৱা হৈ গৈছে যে সাপোজ উই আৰ গোইং থ্ৰু সামথিং দেন ইটস ওকে আৰু এটো চলি আহিছে তেনেকৈ হৈ আছে তেনেকৈ হৈ থাকিব সেই বস্তুটো হৈ আছিল উই আৰ গোইং উইথ দ্য ফ্লো ব্ৰেকআপছ হৈছে ওকে ফাইন আকৌ ঠিক হৈ গৈছে অলপ কান্দিছোঁ মিলিছোঁ ঠিক হৈ গৈছে অকণমান ফেমিলি প্ৰব্লেম হৈছে কান্দিছোঁ মিলিছোঁ ঠিক হৈ গৈছে চ' আজিকালি দিনত হিলিংটো বহুত দৰকাৰ হয় বুলি মই শুনিছোঁ সেইটো আপুনি কি ভাবে হিলিংটো দৰকাৰ হয় কাৰণ আগৰ সময়ত যেটো তুমি ক'লা ন people move on right moving on and healing is very different healing is are you willing to sit with your pain and not only sitting with your pain but complete processing is processing the pain এটা একদম সিম্পল উদাহৰণ দিওঁ যদি তুমি আজি দুখ পৰি গলা ঠিক আছে তুমি দুখ পালা তুমি হে তুমি ইউ নো তুমি হে গুটি পুৰা বহুত ঘা লাগিলে জনিবা গাত তুমি ইমিডিয়েট কামত যাবা না যদি তুমি ফিজিক্যাল পেইনটো ইমান গুৰুত্ব দিয়া তেনে ইমোশনাল পেইনটো কিয় আমি গুৰুত্ব নিদিওঁ হাৰ্ট ব্ৰেক ইজ ইকুৱেল টু ব্ৰেকিং অফ বোনছ এক্স্যাক্টলি it is that level of pain attachment with a loved one তুমি যেটো লাইফ যেটো সময়তে ভাল পাইছা ভালটো পাইছা ন your heart has got broken your dreams got shattered ঠিক আছে but we feel ashamed to feel that so what do মোৰ last time এটা TED Talk গৈছিলো where I spoke on the same reality you know like pain যে আমি পেইন বস্তুটোক মানে এমব্ৰেস কৰিব নাজানো এ পেইন বস্তুটোক মানে হেবলি না তুমি দেবদাস বনি ঘূৰি থকা কথা নাই কোৱা মই but we don't know what to do with the pain okay হে পেইনটো আমি আনিব লাগে কি যে ও লৰাটাৰ হাৰ্ট ব্ৰেক নহয় নেকি okay হয় হি কিন্তু নাকান্দে হি গিলি থয় তাৰ লগৰ বিলাকে ক'ব বলা ওলাই যাও আমকটো তামক তেনেকে বুঝো কি হয় না you move on but you don't heal so এনেকুৱা লাইফত বহুত থাকে যেতিয়া আমাৰ ফ্ৰেণ্ডছৰ লগতো এনেকুৱা হয় যেতিয়া সৰু কালত তেনেকে দুখ পোৱা হৈছে আৰু যেটো তুমি ক'লা না চাইল্ডহুড ট্ৰমা কথাটো childhood trauma is equal it is extremely painful experiences based on different person's life তোমার core wound to more core wound নহব পাৰে I might have a core wound when I was deprived of only a packet of crayons art কৰিব নিদিলে সৰুতে that was my core wound তুমি ভাবিব পাৰা নেকি যেটো কাৰণে বহুত বছৰলৈকে I had such a terrible time with my own mother similarly তেনেকুৱা বহুত ডাইনামিক্স আছে যেতিয়া তুমি দেখা পোৱা যে এটা বাচ্চাই যিখিনি ইমোশনালি বিচাৰে নিজৰ পেৰেন্টছৰ পৰা নেপালে যেনেকৈ মৰম কৰাটো বিচাৰিছিলে নেপালে probably father was busy mother was working বা মাকে সেইখিনি কমপ্লিট কৰিব নোৱাৰিলে সেই খং সেই দুখ সেই এৰিবিলাক থাকি যায় ঠিক আছে
আৰু সেইখিনিয়ে সদায় আমি ডাঙৰ হোৱাৰ পিছত পাৰ্টনাৰ এজনৰ পৰা এক্সপেক্টেশ্যন থাকে আৰু পাৰ্টনাৰৰ লগত যেতিয়া মিট হয় দেন দ্য কুৱেশ্যন ইজ অ' ইউ ডোণ্ট চি মি আই ডোণ্ট এক্সিষ্ট দেন অনলি ইউ কুৱেশ্যন দেম তেনেকেই বস্তুবিলাক ৰিপিট হৈ থাকে এভৰিথিং হেজ এ ৰুট কজ ইন দ্য চাইল্ডহুড তুমি তান্ত্ৰিক উইজডমৰ ওপৰত কাম কৰিছা আৰু লগতে মডাৰ্ণ ছমেটিক চাইক'থেৰাপি কৰিছা চ' সেই দুটাৰ ভিতৰত কোনটো বেছি ইফেক্টিভ মই দুইটা বুলিয়ে ক'ম আচ্ছা মই কেইটামান কথা ক্লিয়াৰ কৰিব বিচাৰিছোঁ ইয়াত ফ্ৰম মাই আণ্ডাৰষ্টেণ্ডিং আই এম নট ছেইং দেট আই এম অলৱেজ কাৰেক্ট বাট একৰ্ডিং টু মাই আণ্ডাৰষ্টেণ্ডিং মই কৈছোঁ তুমি আচৰিত হ'বা এই কথাটো শুনি পেলাই our process of tantra is very scientific acha it is very much psychosomatic in nature ami jikhini somatic practice buli koi asu is related to breath tantric procedures are also related to breath acha মই হেতু খুব নিজে প্ৰেক্টিস কৰাৰ পিছতহে মই গম পাইছোঁ আৰু বহুত মানুহে ভুলকে গৈ পেলাই তন্ত্ৰ শিকেগে কাৰণ কিয় মই পাৱাৰফুল কি ফিল কৰিব বিচাৰোঁ ঠিক আছে মই এইটো কাৰণে কৰিব বিচাৰোঁ মই এইটো কাৰণে কৰিব বিচাৰোঁ so the moment when you think that I need to be powerful you immediately making yourself not powerful right so তোমাৰ হেইটো থটটো কিয় এক্সিষ্ট কৰে যে আই নিড টু বি পাৱাৰফুল ফ্ৰম দিছ পাৰ্চন ৰাইট চ' তেতিয়াই তুমি বেলেগ এজন মানুহ হ'বলৈ যোৱা বাট ফৰ মি তন্ত্ৰা ইজ মাই লাইফ প্ৰেক্টিছ আচ্ছা অ'কে আই ডিড নট কাম টু দিছ মানে দিছ ফিল্ড অফ লাইফ প্ৰেক্টিছ জাষ্ট বিকজ somebody has told me to I came with my own consciousness আৰু মই খুব বেছিকৈ মানে চাইণ্টিফিকেলি বুজো বস্তুবিলাক মই অকণমান মানে চব বস্তুৰ পৰা বুজিব পাৰোঁ মই দেখি ইমান ধুনীয়া কোৰিলেশ্যন আছে ইট ইজ ছাচ এ বিউটিফুল প্ৰেক্টিছ অ'কে এণ্ড দেন ইট হেজ ডিফাৰেণ্ট এনাৰ্জেটিক ভাইব্ৰেশ্যন যেনেকৈ তোমাৰ এটা মন্ত্ৰ তুমি কেনেকৈ হোল্ড কৰিব পাৰা মন্ত্ৰৰ এনাৰ্জি এটা ভিতৰত কেনেকৈ হোল্ড কৰিব পাৰা তেনেকৈ আমাৰ সোমেটিক্সত মানে এটা লাষ্টত এটা হেৰি থাকে যেতিয়া ইণ্টিগ্ৰেশ্যন হয় ট্ৰমাটো ৰিলিজ কৰা হয় এটা নতুন ফিলিং মানুহ এজনক দিয়া হয় তাৰপিছত সেই ফিলিংটোত বডিত ইমপ্লেণ্ট কৰা হয় ছাপ'জ আ পাৰ্চন হেড ৱৰ্থলেছনেছ ফিলিং নিজৰ ওপৰত ছেল্ফ কনফিডেঞ্চ নাই ভিতৰত বহুত নিজকে ৱৰ্থলেছ বুলি ভাবে ঠিক আছে সেই বস্তুটো ক'ৰবাৰ পৰাটো চ'ৰ্চ আউট হৈছে সেই ফিলিংটো যেতিয়া প্ৰচেছ কৰি আঁতৰোৱা হয় এটা নতুন ফিলিং দিয়া হয় আৰু সেইটো তেওঁ নিজেই ক'ব যে আই ৱান্ট টু ফিল ৱৰ্ডি of myself I want to trust myself again so that trust is embedded in the body hetuke koi embodiment thik ase tantraru tenekoi hoy bostutu it is embodiment so much of correlation is there in psychosomatic moi to bhabu worthless to feel to nije monor pora ahe ne somebody circumstances again some কাবাক ৱৰ্থলেছ ফিল কৰোৱা গৈছে জনিবা যেনেকৈ ঘৰৰ সৰু আছিলে জনিবা সেই জনিবা অলপ বাকীকেইটা তিনিটামান ল'ৰা ছোৱালী আছিলে দুটা বহুত চোকা এটা জনিবা অকণ পঢ়া শুনা হেৰি নহয় তাক মানে খটিয়াই থাকে জনিবা ঠিক আছে সৰুৰ পৰা বাট হি মাইট হেভ বিন এন এক্সট্ৰিমলি ইম'চনেলি ইণ্টেলিজেণ্ট পাৰ্চন কিন্তু তাৰ ইম'চনেল ইণ্টেলিজেঞ্চটোক ধ্যান দিয়া নগ'লে চ' গ্ৰ'য়িং আপ হি মাইট হেভ দিছ ফিলিং দেট আই এম ৱৰ্থলেছ so hetu hobo pare নহলে বা again different types of reactions projected by other people so hey worthlessness feeling to eta kotha koiso teneko bahut thake exactly right etia ami talk therapy koro ba music therapy koro সেই থেৰাপি বিলাকতকে আপোনাৰ হিলিংছে মানে কিমান ইফেক্টিভ হয় trauma informed okay so talk therapy is basically for understanding your trauma আজি তুমি জানিবা মোৰ লগত কথা পাতিছা মই তোমাৰ কৰো তোমাৰ এইটো কাৰণে এইটো হৈছে is it enough no right but when you go to a trauma informed psychotherapist they help you process the trauma processing
সার্জারি সাপোজ তুমি মেডিকেল টার্মিনলজি কৈছো যে এজন মানুহৰ হাৰ্টৰ জনিবা হেৰি আছে কি বুলি কয় এই যে হাৰ্ট সাৰ্জাৰি এটা দৰকাৰ হৈ আছে ঠিক আছে বাট তেখেতে বুজি থৈ দিছে মাত্ৰ আচ্ছা ইজ ইট healthy no the person has to go through the surgical process right so somatic psychotherapy tumar body trauma to body jitu trauma store hoy ase jitu kahini imprint bohi ase hey imprint to ulia bole karne aru process koribole sahay kore hetu nohua leke ejon manuhe eketa lupote guri thibo so I will never say talk therapy is enough acha ever it is never a permanent solution obviously yes but it is only for your understanding aru kunuba jodi tumar bahut beshi aware thake teloke nijor mote jodi kaam koribo pare well good enough but it is very mane guide ejon hole bhal hoy right আৰু আপুনি গোল শ্যাডো কাম কৰিছে what is exactly goal shadow work is another brilliant modality acha ঠিক আছে খুব এটা ভাল modality হয় shadow work to shadow work ত এনেকুৱা হয় যে আমি এনেকে কওঁ ন মোৰ সে বহুত ক্লায়েন্টছ আই জনে মই খুব procrastinate কৰো মোৰ বস্তুবিলাক হৈ নুঠে কামবিলাক হৈ নুঠে I keep on procrastination is very common but you know like what is exactly procrastination আমি পিছুৱাই থাকো যে কামবিলাক suppose তুমি আজি এটা হেৰি বনাইছা তুমি এখন যেনিবা কিতাপ লিখি আছা কিতাপখন তুমি পিছুৱাই আছা তুমি ভাবি লৈছা যে এই বছৰৰ ভিতৰতে শেষ কৰিম but then you're pushing it আমাৰ হেতু থাকে কিন্তু নিজৰে কাম থাকে হেতু ঠিক আছে we also postpone our growth so আমি procrastination বুলি কওঁ হেতু ঠিক আছে procrastinate ঠিক আছে ভাল পোৱা কামটো নিজে জানি বুজিয়ে কৰিছো হে কামটো কিন্তু মানে তোমাৰ procrastinate কৰি থকা হয় so you know shadow work help you to understand the reason behind your procrastination acha and not term the procrastination as a negative terminology so there is a reason why you are procrastinating suppose মই for example এটা example দিও মই এটো কাম স্টার্ট কৰিলো পডকাস্ট ইটস বিন 2 or 3 years হৈ গল সো কৰি ভাল লাগে আই ডু ইট বাট যেতিয়া টাইম আহে এডিটিংৰ মই I do that when I often পিছুৱাই থাকো yeah so how to overcome from that you need to ask yourself what am I expecting in this editing is it perfection is it perfection or what is it have to answer to me jana maybe perfection or maybe I need the push মানে it's time এতিয়া কাইলে মোৰ আপলোড দিব লাগিব I have to finish it today so he কাইলে আপলোড দিয়াটো মই আগদিনাখন কৰাতকে মই গোটেই উইকটো টাইম পাইছিলো but I didn't do that so অলপ মানে মোৰ নিজৰ পৰা খং উঠে কিয় মানে I was waiting for the last date exactly so what is wrong in that I'm just asking you since it is your own work so amar mind ot eta bohi thaka hoy je ami hodai kaam koribo lagibo it is good to be consistent thik ase tumi jodi hodai work koribo goisa it's amazing jodi tumi hetu moi consistency tuk moi mane I give a thumbs up jodi hetu parisa de kintu how about actually you sit down for one day and actually edit then if you look at yourself it is not procrastination acha it is তুমি হেতু বস্তু তোমাৰ ক্যালিবার হে হয় সাবলে গলে যে মই এদিনতে কৰিলো মোক এদিন হে লাগে কাম এটা হে কৰ it is how you look into your problem if you're looking at it as a problem it is a problem but if you're looking at it as an opportunity that editing takes me only some time you know I do not need to work every day so how are you looking at it যদি তোমাৰ হেতু উপৰ খং উঠি থাকে নিজৰ then you are already in a negative spiraling loop
যে আই নিড টু বি কনচিষ্টেণ্ট আৰু সেইটো চব মানুহে কৈ থাকে যে মই এই বস্তুটো কনচিষ্টেণ্ট কাম কৰিব লাগিব ইউ ন' হোৱাই কাৰণ সেইটোৱে আমাৰ মাইণ্ডত আছে বাট চিন্স ইট ইজ ইয়ৰ অ'ন ৱৰ্ক তুমি এখন কিতাপ যেনিবা তুমি বহুত দিনৰ পৰা তুমি লিখি আছা ঠিক আছে তুমি বহুত দিন নিলিখিলা ঠিক আছে তোমাৰ এনেকুৱা অন্য কামো থাকিব পাৰে যিটো কাৰণে তুমি নিলিখিলা কিন্তু তোমাৰ এদিন এটা ফ্ল'ত আছে তোমাৰ বহুতখিনি লিখা হৈ গ'ল তেন্তে তোমাৰ ইমান দিন নিলিখাৰ একো একচুৱেলি লছ নহ'লে চিন্স ইট ইজ ইয়ৰ অ'ন ক্ৰিয়েটিভ ৱৰ্ক এণ্ড ক্ৰিয়েটিভিটি ডাজ নট হেভ এ টাইম লাইন ইট হেজ টু হেপেন ইন আ ফ্ল' তোমাৰ সেই ফ্ল'টোত যেতিয়া তুমি থাকিবা তুমি হেপিলি কাম কৰিবা ফ্ৰম দ্য প্লেচ অফ জয় ৰাদাৰ দেন পুছিং ইয়ৰ চেল্ফ এভৰি ডে চ' শ্বেডো হেল্পছ আছ শ্বেডো ইজ ভেৰি ইম্পৰ্টেণ্ট শ্বেডো ৱৰ্কটো কৰাটো বহুত বেছি দৰকাৰ হয় আচ্ছা লগতে ইনাৰ ৱৰ্কৰ লগত চ' প্ৰচেছটো কেনেকুৱা থাকে ইজ ইট মানে টক থেৰাপি টাইপে হয় ইট ইজ এ পাৰ্ট অফ থেৰাপি অনলি আচ্ছা ইট ইজ ৰিলেটেড টু ট্ৰমা ৱৰ্ক অনলি ট্ৰমা ৱৰ্কৰ লগতেই হয় একো অন্য নহয় আৰু শ্বেডোজবিলাকে গ'ল শ্বেডো এগেইন আমি সদায় সেই নেগেটিভ টাৰ্মিনলজি এংগাৰ ছাপ'জ এংগাৰ এটা খং উঠিছে আমি এংগাৰটোক এটা ভাল ৰূপ নিদিওঁ হয়নে বাট ডু ইউ ন' এংগাৰ কেন বি এ ড্ৰাইভিং ফ'ৰ্চ ফৰ এচিভিং ইয়ৰ গ'লছ ইফ চেনেলড ইন এ productive way. Yes, that is a part of shadow work. That is goal shadow. সেইটো বেয়া নহয় আমি আমাৰ চাহটো আঁতৰাব পাৰিম জানো then why are we discriminating in the name of good and bad right so আমি immediate judgments দি দিওঁ এই মানুহজন এনেকুৱা এই মানুহজন তেনেকুৱা but in shadow work we don't give any judgments every emotion is welcome in the platform of therapy এতিয়া suppose তোমাৰ ওচৰত কোনোবা ক্লায়েণ্ট আহে কোনটো টাইমত তুমি ফিল কৰা যে I have done my process the process is done সেইটো মানে লাষ্ট প্ৰচেছটো কি হয় first সেশনৰ পৰাই ট্ৰান্সফৰ্মেশ্যন আৰম্ভ হৈ যায় একচুৱেলি দ্য মোমেণ্ট দে ষ্টেপ ইন টু এ কনচালটেশ্যন কল দেয়াৰ্ছ প্ৰচেছেছ বিগান আমি প্ৰচেছিংখিনিহে থেৰাপিত কৰোঁ আচ্ছা কনচালটেশ্যন কলটোতে আইডেণ্টিফাই কৰাই হয় আৰু প্ৰত্যেকজন থেৰাপিষ্টৰ কৰাৰ ৱেটো বেলেগ আই এম নট অনলি এ থেৰাপিষ্ট বাট আই এম অলছ' এ লাইফ কোচ মই গোটেই মডালিটিজখিনি ব্লেণ্ড কৰি মোৰ এটা ইউনিক ৱেত কাম কৰোঁ ঠিক আছে তো মই কেতিয়াবা মই ভাবোঁ আই ৰিয়েলি ডোণ্ট হেভ মাই অ'ন ৱে এণ্ড দেট ইজ অনলি মাই ৱে ইউ ডোণ্ট হেভ টু হেভ ইয়ৰ অ'ন ৱে the way will show itself in the path when you know something তুমি যেতিয়া জানি লোৱা এটা বস্তু তুমি মাথাত তোমাৰ থাকিব নালাগে এইটো কাৰণ প্ৰত্যেকজন ক্লায়েণ্টৰ নিজৰ কাহিনী লৈ আহে তেওঁলোকে আৰু প্ৰত্যেকজন ক্লায়েণ্টৰে তেওঁলোকে অন্য নিবিচাৰে দে জাষ্ট ৱান্ট ছেফটি আচ্ছা দে ডোণ্ট ৱান্ট interruption they don't want it perfect everybody is a very amazing human being you don't need to change anything within yourself নিজৰ লগত একো চেঞ্জ কৰিবলৈ নাহে থেৰাপিত আমি ৰেগুলেশ্যন শিকাওঁ থেৰাপিত কেনেকৈ নিজকে ৰেগুলেট কৰিব পৰা যায় ঠিক আছে আগতে যেনিবা এংচিয়াছনেছত গুচি যায় মানুহজনে বিভিন্ন ৰিজনছ থাকে এংচিয়াছনেছত যোৱাৰ কিন্তু তোমাৰ থেৰাপিত অহাৰ পিছত দ্য পাৰ্চন steps into this reality what am I anxious about how can I like how can this not affect me in my current reality right কেতিয়াবা কিবা বুক লিখিবলৈ ট্ৰাই কৰিছানে মোৰ এখন চলি আছে হা এখনৰ ওপৰত ওলাব সোনকালে আশা কৰিছোঁ ভাল লাগিছে জানি তোমাৰ ভিডিঅ'ছবিলাক যেতিয়া চাওঁ তোমাৰ প্ৰফাইলত গৈ পেলাই তো
মন কৰিছোঁ ইউ টক আ লট এবাউট নাৰ্ভাছ ছিষ্টেম এণ্ড ট্ৰমা চ' কি কানেকশ্যন আছে এই দুটাৰ মাজত ফাৰ্ষ্ট মানে মোৰ প্ৰফাইলটো ইজ এন ইনফৰ্মেশ্যন প্ৰফাইল ইটছ এন ইনফৰ্মেশ্যন ঠিক আছে ইটছ একচুৱেলি এ প্লেটফৰ্ম টু ক্ৰিয়েট এৱেৰনেছ এক্সেক্টলি যিটো বস্তু আমি কেতিয়াবা আমি নেজানোৱেই যে ইট এক্সিষ্ট অ'কে তো তুমি আজিকালি মন কৰিছা চাগে যে মানুহবিলাকে বহুত ডিপ্ৰেশ্যন এংচিয়াছনেছত ভোগে হয়নে এভৰিবডি so it is a common terminology but do you know the root cause behind this the root cause is always the nervous system and the trauma so nervous system ami je horute pohisilu nervous system where is the nervous system is in the body ইয়াৰ পৰা আমাৰ ব্ৰেইনৰ এইখিনি পৰা পুৰা কানেক্টেড হৈ থাকে হয়নে নাৰ্ভাছ চিষ্টেম অ'কে নাৰ্ভছবিলাক যে কানেক্টেড হৈ যায় চ' যেতিয়া আমাৰ লাইফত এনেকুৱা এটা ইম'চনেল পেইন কিছুমান হয় ইম'চনেল পেইন ডাজ নট মিন অলৱেজ হাৰ্ট ব্ৰেক ঠিক আছে ইম'চনেল পেইনৰ দুটামান এক্সাম্পল দিওঁ সেই যে মই তোমাক আগতীয়াকৈ কেইটামানত কৈছিলোঁ চাইল্ডহুড মানে এটা বাচ্চাই যদি মৰমখিনি নাপালে মাকৰ পৰা সিমানখিনি মাক যেনিবা চাকৰিয়াল আছিলে মানে সেই মৰমটো যিটো সি বিচাৰিছিলে সেইটো সি নাপালে he will always look forward being ডাঙৰ adult হোৱাৰ পিছত he will always look forward for a woman like who is a mother to him understood okay তো তেনেকুৱা ধৰণৰ কিছুমান ডাইনামিক্স থাকে সেইবিলাক তাৰপিছত তোমাৰ হেৰুৱাৰ ভয় থাকে সেই মানুহজনক হেৰুৱাৰ দেট ইজ অলছ' এংচিয়াছ এটেচমেণ্ট ষ্টাইল এংচিয়াছনেছত ভোগে যে পজেচিভনেছ বুলি যে কওঁ আমি যিটো ঠিক আছে কাৰণ সেই মৰমটো যদি কেনেবাকৈ পাই যায় হি উইল হেভ বিগ টাইম প্ৰব্লেম লিভিং দেট ৱমেন কেনেবাকৈ যদি সেই ছোৱালীজনীয়ে যদি এৰি থৈ যায় ল'ৰাটোক দেন হিল হেভ গ' থ্ৰু আ ডিপ ডাউনফল অ'কে সেই যে মৰমখিনি কম্প্ৰমাইজ হৈছিলে সৰুতে সেইটো কিন্তু তাৰ মনত নাথাকে কাৰণ সেইটো একদম সৰুতে হৈছিলে ন কিন্তু আমাৰ বডিত মনত থাকে বডিটোতো চেঞ্জ নহয় আমাৰ বডিটোতো একেই হয় চ' দ্য চাইল্ড ৰিমেম্বাৰ্ছ দ্য বডি ৰিমেম্বাৰ্ছ এভৰি চেঞ্চেশ্যন দ্য মাদাৰ লেফ্ট ৱেন হি ৱান্টেড দ্য মাদাৰ সি খুব কান্দিছিলে এজনীপা সৰুতে মাকে অফিচ গুচি যায় সি খুব কান্দে সি ছেপাৰেশ্যন এংজাইটি যে থাকি গ'ল যে পিছলৈ সেই বস্তুটো আকৌ ট্ৰিগাৰ হ'ব পাৰে দ্য মোমেণ্ট হিজ গাৰ্লফ্ৰেণ্ড গ'জ আৱে অকণমান হ'লেও যদি সেইকাৰণে পজেচিভনেছ বা কিবা এনেকুৱা ধৰণৰ সেয়া ট্ৰিগাৰ হয় ছেইম ৱমেন ডাইনামিক্স আচ্ছা চ' দ্য ট্ৰমা এণ্ড নাৰ্ভাছ ছিষ্টেম ইজ ভেৰি মাছ কানেক্টেড ট্ৰমা লিভছ ইনচাইড দ্য বডি ইন দ্য ফৰ্ম অফ চেঞ্চেশ্যন এংচিয়াছনেছ দ্য ফিলিং বুকু ধপধপনি বুকু ধপধপাইছে চেঞ্চেশ্যনছ এংচিয়াছনেছ হ'লে কি হয় মানুহৰ বুকু ধপধপাই কি কৰোঁ কি নকৰোঁ তেনেকুৱা নিচিনা ফিল হয় গৰম হৈ যোৱা হয় গা চা গৰম হৈ যায় চ' হোৱাট ইজ দিজ আৰ চেঞ্চেশ্যনছ ইন দ্য বডি ৰাইট তাৰ ইমিডিয়েট একশ্যন হৈছে মই ফোন কৰোঁ কণ্টিনিউৱাছ কাৰোবাক তেনেকুৱা হ'ব পাৰে বা কিছুমানে শ্বাটডাউন হৈ যায় চ' দিজ আৰ নাথিং বাট ৰেছপন্স যিটো আমাৰ বডিটোৱে দিয়ে যেনেকৈ ফাইট ৰেছপন্স হি মাইট ফাইট ফৰ হিজ এটেনশ্যন হাৰ এটেনশ্যন তুমি মোক পাত্তাই নিদিয়া মই তোমাক ইমান ফোন কৰিছোঁ তুমি ফোনেই ৰিচিভ নকৰা হয়নে এটেনশ্যন ফাইট ফিয়াৰ অফ লুজিং এ লাভড ওৱান ফাইট ৰেছপন্স কাজিয়া কৰিব খুব এটেনশ্যনৰ কাৰণে ছেকেণ্ড এটা আহে চবতছে লাষ্টৰ ফেজ সেইটো থাকে মানে অকণমান দীঘলীয়া ট্ৰমাত থাকে এইটো ফ্ৰিজ মানুহজন শ্বাটডাউন হৈ যায় একদম চুপ হৈ যায় নাম ফিলেই নকৰে ফ্ৰিজ ৰেছপন্স তেতিয়া অলপ দিগদাৰ হয় চ' সেইটো অকল টক থেৰাপিত হিল নহয় প্ৰচেছিং নিডছ টু বি ডান ফৰ ছাম পিৰিয়ড অফ টাইম যেতিয়া ফ্ৰিজ আইচটো গলিবলৈ যেনেকৈ আমাৰ সময় লাগে ট্ৰমাটো গলিবলৈও সময় লাগে তো তাৰ কাৰণে বহুত ব্ৰেথ
আৰু মুভমেণ্টছৰ দৰকাৰ সেইখিনিয়ে প্ৰচেছিং দেন ফোন ৰেছপন্স এটা থাকে ফোন ৰেছপন্স ইজ পিপল প্লিজিং এই বাইপাছ কৰে হ'ব তাই বিজি আছে চাগে হ'ব তাই চাগে বিজি আছে we tell ourselves a different reality where probably your girlfriend might be cheating you know so I'm just saying this not always correct so you know এটো গল্প কৰি দিয়া হয় মানে বাইপাছ কৰা হয় হাঁহি থাকে কিছুমানে you know হাঁহি হাঁহি উৰাই দিয়ে that is phone response then again one more is there flight response সি একো হেৰিয়ে কৰিব নিবিচাৰে সি ইমিডিয়েট এই চিটুৱেশ্যনটোৰ পৰা ওলাব বিচাৰে তুমি বহুতক মন কৰা চাগে কিছুমান মানুহে কথা পাতিব নিবিচাৰে they leave you and they disappear one common example is ghosting nowadays in relationships আজিকালি মোৰ ওচৰত বহুত ক্লায়েণ্টছ আহে যিবিলাকে মানে তোমাৰ সেই হেয়া ডেটছবিলাকত যায় মানে এপৰ ডেটছবিলাক যে থাকে যে বাম্বল টিণ্ডাৰ আমুক তামুক তেনেকৈ তো এণ্ড দেন ফৰ দে গো এণ্ড ডেটছ এণ্ড দেন আফটাৰ ফিউ ডেইজ দ্য আদাৰ পাৰ্চন ঘোষ্টছ ইটছ এ ব্ৰিলিয়েণ্ট প্লেচ টু ষ্টাডি ট্ৰমা ৰিয়েলি তুমি যদি ৰিচাৰ্চত আছা মোৰ খুব ভাল লাগে আৰু তাহাঁতি কাহিনীবিলাক আনে মানে মই খুব এনজয় কৰোঁ কাৰণ তাহাঁতক ঘোষ্ট কৰে আৰু তাহাঁতি মানে এই বস্তুটো অফক'ৰ্চ আই ডু নট এনজয় হোৱাট মাই ক্লায়েণ্ট ইজ গোয়িং থ্ৰু বাট ইটছ এ ব্ৰিলিয়েণ্ট স্পেচ ফৰ me to explore different people's behavioral patterns they ghost and they disappear and the other person is like oh sage মোৰ sage মোক sage ভাল নেদেখিলে সি এনেকুৱা আছিলে তেনেকুৱা আছিলে আমুকটো তামুক so you all the presumptive reality যি মাইণ্ডত চলি থাকে so both people are meeting at unhealed versions exactly আৰু হেতু কাৰণে তুমি মন কৰিবা এনেকুৱা ধৰণৰ প্লেটফৰ্মবিলাকত যেতিয়া লগ পায় either they have been going through a lot of dysfunctional relationships where they don't know where they are heading to okay eko clarity nai but they keep on wanting to meet aru intense okoman jodi intense feelings hoar loge loge the other person might disappear that is avoidant attachment style avoid monwaru I cannot let my heart get broken again and the other person no I want to be seen I like you that's how the whole game is trauma is exceeding exactly so মোৰ এনেকুৱা হয় হা ৰাতিপুৱা শুই উঠি I overthink a lot and I like the moment I wake up মই চিলিঙলৈ চালোঁ চাই I overthink কি মাইণ্ডত আহে I don't know পিছত যেতিয়া মই এনেকুৱা হয় যে যেতিয়া মানে ৰিয়েলিটিত আহোঁ কি ভাবি আছিলোঁ মানে what was I exactly thinking মানে এইটো এনেকুৱা কথা নহয় যে মানে ভাবি থকা but still I overthink মানে টি ভাবি থাকোঁ যাৰ তাৰ কথা টি কথা এনেকৈ মানে overthink so সেই overthinkingৰ পৰা overcome কৰিবৰ কাৰণে কেনেকৈ চেষ্টা কৰিব পাৰি so my question is again back to you only is it overthinking or slowness in the morning both maybe হ'ব পাৰে slowness but কেতিয়াবা suppose মই যদি মোবাইলটো চাওঁ মই কেতিয়াবা শুই উঠি পেলাই কেতিয়াবা না প্ৰায় কৰোঁ মই মোবাইলটো চাওঁ সেই টাইমটোত কিন্তু মোৰ overthinking বস্তুখিনি মানে মাইণ্ডত নাহে বাট যদি মই যেনিবা মোৰ ফোনটো ৰাতিৰ ভিতৰত অফ হৈ গ'ল ৰাতিপুৱা মই চাৰ্জত দিবলৈ এলাহ লাগিছে অৰ এলছ মই চাগে চাৰ্জত দি থৈ পেলাই আকৌ বিচনাত আহিছোঁ এট দেট টাইম মানে what will I do I overthink that's my hobby so the brain is always preoccupied in the morning with a lot of anxious thoughts actually like মই কি কৰিম কি নকৰিম ভাবা হয় কথা ঠিক আছে সেই সময়ছোৱাত আগতে এনেকুৱা কি হৈছিল যিটো কাৰণে তুমি এংশিয়াছনেছত ভুগিছিলা সৰুকালত probably in the morning স্কুলৰ ৰাছ এটা থাকে আগতে হয়নে আমাৰ আগতে স্কুলবিলাক পৰিৱেশটো কেনেকুৱা হয় তেতিয়া ঘৰখনত পুৰা দৌৰা দৌৰি চিঞৰ বাখৰ হয়নে but are you in school no but you are still carrying the sensation in the body আচ্ছা
সেই দৌৰা দৌৰিৰ সেয়াটো ঠিক আছে ডেট ইজ নট অভাৰ থিংকিং সেইটো সময়ত অভাৰ থিংকিং কৰিবৰ সময় নাছিলে কিন্তু এইফালে মায়ে চিঞৰিছে দেউতাই চিঞৰিছে দেৰি হৈছে ইটো হৈছে সিটো হৈছে গালি খাইছা দেৰি হৈছে কাৰণে ডাঙৰ হোৱাৰ পিছত সেই সময়ছোৱা গুচি গ'ল বাট দ্য বডি ষ্টিল ৰিমেম্বাৰ্ছ অল দ'জ মেমৰিজ বিকজ দ্য বডি ইজ দ্য ছেইম সেইটো কথাই মই তোমাক কৈছোঁ চেনচেশ্যন the body remembers only the traumatic incidents and in the form of sensation যেনেকে ক্ৰাউড এটাত গৈ পেলাই তুমি ডিছএছ'চিয়েটেড ফিল কৰিব পাৰা নাম ফিল কৰিব পাৰা বা বহুত এক্সট্ৰিমলি হেপ্পী ফিল কৰিব পাৰা বা কিবা তেনেকুৱা চ' এই বডিটোত আমাৰ এই চেনচেশ্যনবিলাক ষ্ট'ৰ হৈ থাকে চ' তোমাৰ সেইটো মাইণ্ডটো এক্টিভ হৈ নাথাকে এনি টাইম ঠিক আছে মাইণ্ড হেজ অনলি থটছ জেনেৰেটেড ফ্ৰম দ্য বডি তুমি যদি মন কৰা তোমাৰ মাইণ্ডত মেক্সিমাম কি কৰোঁ সেইটো থট থাকে হয়নে কি কৰিম হয় নাই কেনেকুৱা ধৰণৰ থটছ থাকে কোৱাচোন মানে এনেকুৱা মাইণ্ডত নাহে যে আজি কি কৰিম তো মই মানে আই ৱৰ্ক আ লট মানে আজি কি কৰিমটো ভাবিবলৈ মানে ৰাতিয়ে মই ভাবি দিওঁ কাইলৈ ৰাতিপুৱা শুই উঠি পেলাই আই উইল থিংক আজিৰ দিনটোত মই কি কৰিম বাট সেইবিলাক থটছ নাহে হৈ যোৱা পাষ্ট থটছবিলাক আহি থাকে তুমি যদি মন কৰা সেইখিনি উইচ হেজ ন' ৰিলেশ্যন উইথ দ্য ৱৰ্ক ডেট ইউ আৰ ডুইং একজেক্টলি অ'কে আৰু এটা কথা মই ইয়াতে কওঁ যে সেই যে অ'ভাৰ থিংকিংখিনি হয় বডিৰ এটা আমাৰ ষ্ট্ৰেছ হৰম'ন থাকে এটা সময়ত যদি সেই সময়ছোৱাত তুমি বহুত যদি এংচিয়াছনেছত ভুগিছিলা বা বহুত ষ্ট্ৰেছ লৈছিলা সেই মৰ্ণিং আৱাৰ্ছত শুই উঠি যদি কিবা কিছুমান এনেকুৱা ঘটনা হৈছে যিটো কাৰণে তুমি ষ্ট্ৰেছ লৈছিলা later even if you recover or time has moved on the body's cortisol level যিটোক ষ্ট্ৰেছ হৰম'ন বুলি কোৱা হয় এক্টিভেট হৈ থাকে আচ্ছা কৰ্টিছলটো যেতিয়া এক্টিভেট হৈ থাকে তেতিয়া বহুত অভাৰ থিংকিংবিলাক শ্বুট হয় আৰু মৰ্ণিংছ উইল বি শ্ল' ইফ ইউ লুক এট ইউৰ ছেল্ফ যাৰ ট্ৰমা থাকে মৰ্ণিঙৰ যেতিয়া হেৰি থাকে কৰ্টিছল লেভেল দে উইল নেভাৰ ফাইণ্ড দেম ছেল্ফ এক্টিভ ইন দ্য মৰ্ণিং towards the afternoon or evening energy level to ahe brain to okman sort out hoy hetu karone morning ot nijoke zur joborosti kori pelayo shutting everything down people have to come back to their center বুজি পাইছা না হেতু যদি step লোৱা হয় then you can bring down your cortisol level But if you give away to overthinking, you are allowing the cortisol levels to again shoot up. That is awareness. মই আৰু এটা কি কাম কৰোঁ মানে that's kind of self healing নাজানো সেইটো টাইমত আৰু just to overcome মই স্পিকাৰ এটা ওচৰত থৈ দিওঁ মানে গান লগোৱা স্পিকাৰ চ' মানে ইটছ লাইক জানা মোৰ দেউতা গান শিকায় তো দেউতা তলত থাকে এণ্ড মই ওপৰত থাকোঁ চ' মই জাষ্ট গান লগাই শুনি থাকোঁ যে দেউতাই গান লগাইছে নেকি যদি গান লগাইছে দেন মানে সেইটো সুৰতে বা সেইটো গানতে মই উঠি যাওঁ আৰু এলছ যদি দেউতাই গান নাই লগোৱা তেতিয়াহ'লে মোৰ ওচৰত যিটো স্পিকাৰ থাকে মানে শুই থাকোঁতে বেডৰ ছাইডতে থাকে জাষ্ট আই ছুইচ অন গানটো লগাই লওঁ তাৰপিছতহে মানে আই ৱৰ্ক because music has healing sensations frequency থাকে musicৰ so music also helps you regulate your nervous system ওকে যেতিয়া হামিং কৰা হয় আমাৰ সাইকোসোমেটিক প্ৰেক্টিছত বহুত আমি এনেকুৱা ধৰণৰ প্ৰেক্টিছ ইউজ কৰোঁ যেতিয়া হামিং কৰা হয় হামিং হওক বা হেৰি ৰিৱাজ কৰিলে যে আলাপবিলাক গোৱা হয় বা কিবা তেনেকুৱা হোৱাট ইজ ইটছ এ ভোকেল কৰ্ড এজ ৱেল এজ আমাৰ নাৰ্ভাছ ছিষ্টেমৰ পৰা এইখিনি তোমাৰ পেৰাচিম্পেথেটিক নাৰ্ভাছ ছিষ্টেমটো য'ৰ পৰা আৰম্ভ হয় ঠিক আছে ভিগাছ নাৰ্ভডাল হামিঙত তোমাৰ ভাইব্ৰেশ্যনছ কিছুমান হেৰি হয় যেনেকৈ হাম frequency then it gets regulated then the brain comes into say oh why am I overthinking so that's a good practice actually তেনেকুৱা বহুত থাকে সবৰে নিজৰ কিছুমানে জাৰ্নেলিং কৰে কিছুমানে তোমাৰ ব্ৰেথ ৱৰ্ক কৰে কিছুমানে প্ৰাণায়ামখিনি কৰে ঠিক আছে so it can be anything
কিছুমান ৱাকত গুচি যায় বাট ইট হেজ টু বি মুভমেণ্টছ ইফ ইউ লুক এট ইট ইভেন ইফ ইট ইজ ছিংগিং ইউ আৰ মুভিং ইয়ৰ মাউথ some people dance in the morning okay any kind of activity based has to be there নহলে বা বহি brain is only activated thinking all the unnecessary thoughts exactly right এতিয়া ষ্টুডেণ্টছ বিলাকৰ ক্ষেত্ৰত দেখা যায় অকল ষ্টুডেণ্টছ নকওঁ দেই এতিয়া নিউজ খুলিলে ইদাৰ একেবাৰে স্কুল ষ্টুডেণ্টছখিনিৰ ছুইচাইডেল থটছ থাকে আদাৰৱাইজ একেবাৰে বয়সস্থ মানুহবিলাকৰ আহিছে মানে নিউজবিলাকৰ একৰ্ডিং টু দ্য নিউজ মই সেইটো কৈছোঁ মানে ছুইচাইডেল থটছবিলাক যিবিলাক আহে এণ্ড দে এটেম্প্ট অলছ' তো সেইটো কিয় আহে not always there has to be a history of trauma suicidal reasons বহুত সবৰে বেলেগ থাকে ঠিক আছে মই ৰিচেণ্টলি এটা নিউজ পাইছিলোঁ দেউতাকে গেম খেলিবলৈ দিয়া নাই কাৰণে 3জনী ছোৱালী একেলগতে বিল্ডিঙৰ পৰা জাম্প কৰি পেলাই মানে 3জনী মৰিলে ছুইচাইড চ' 9 বছৰীয়া ছোৱালী অৰ ছামথিং লাইক ডেট মানে কম এজৰে আছিলে তো সিমানটো এজৰ ছোৱালীজনীয়ে ৱাই মানে দে আৰ গেটিং দ'জ থটছ অফ ডাইং অফ চাৰেণ্ডাৰ দেমছেলভছ দেয়াৰ লাইফছ চ' সেইটো কিয় আহে মই তোমাক এটা কথা কওঁ হা আগতে যেতিয়া মই কিছুমান বস্তু বেয়া পাইছিলোঁ মিলেনিয়েলছবিলাকৰ কথা কৈছোঁ দেই আই এম নট এগেইন ডাইভাৰ্চিফাইং ফ্ৰম দ্য টপিক কিন্তু তোমাৰ আমাৰ যেনেকৈ জেন জিজ মিলেনিয়েলছ জেন আলফা এনেকুৱা ধৰণৰ হেৰি এইবিলাক আহিছে ন আমি মিলেনিয়েলছখিনি নহয় মানে আমাৰ ভয় আছিল বহুত আমাৰ পেৰেণ্টছৰ পৰা এক্সেক্টলি টিচাৰ্ছৰ পৰা ভয় আছিলে মানে আমাৰ ছুইচাইডেল থটছ নহয় আহিছে আজিকালি চিষ্টেমটো এনেকুৱা বনাই দিয়া গৈছে ৱেৰ ইউ হেভ ন' ফিয়াৰ নট ফ্ৰম ডেথ অলছ' বিকজ ৱেন এভৰিথিং ইজ প্ৰভাইডেড দেৰ ইজ ন' ফিয়াৰ অনলি এক্সেক্টলি actually there is a very wrong way of মানে way to বহুত wrong হৈছে if their parents no matter Gen Z হওক বা parents are parents মইতো নাই কয় কি যে ভয় খুৱাব লাগে ল'ৰা ছোৱালী ভয় but then there has to be a fear of I can't lose my life is precious exactly no matter what এই বস্তুটো পেৰেণ্টছে কনচিয়াছ হোৱাটো বেছি দৰকাৰ ৰাদাৰ দেন ব্লেমিং দ্য কিডছ আজি সৰুৰ পৰা যদি মোৰ নিজৰ বাচ্ছা এটা আছে মই যদি তাইক একো একদম ফিয়াৰলেছনেছকৈ তাই সঁচাকৈ শ্বুল ডাই শ্বুল ডু থিংছ লাইক দিছ অল 3 গাৰ্লছ ভিডিঅ' গেম এনেধৰণে নিদিয়াৰ কাৰণে চাগে না শুনিয়ে পোৱা নাই জীৱনত চব যি লাগে দিছে ভিডিঅ' গেমটো এদিন খেলিব মানা কৰিলে ডু ইউ থিংক দেট পেৰেণ্টিং এইটো নকওঁ যে পেৰেণ্টিং বুলি কোৱাৰ লগালগ অকল মৰমত কথা পতাই মানা নকৰাই ডু হোৱাট এভাৰ ইউ ৱান্ট টু ডু ইউ হেভ গট এভৰিথিং ইউ ৱান্ট টু ডু সেইটোৱে বুজায় নে অকণমান শাসন কৰাটো পেৰেণ্টিঙত আহে কৰিব লাগে নে বস্তুটো মই বিশ্বাস নকৰোঁ কিন্তু মই এইটো বস্তু ভাবোঁ কি যে আ পেৰেণ্ট হেভ টু ন' দেট দে আৰ দ্য পেৰেণ্ট okay and I think that is more than enough আৰু যদি বহুত বেছি অসুবিধা হয় তেনেকুৱা বহুতখিনি পেৰেণ্টিং আজিকালি হেৰি আছে কোচিং এভেইলেবল আছে বহুতখিনি এনেকুৱা থেৰাপি এভেইলেবল আছে য'ত পেৰেণ্টছৰ কাউন্সেলিং হয় কাৰণ আজি জেনেৰেশ্যনটো বহুত বেছি মানে আগবাঢ়ি গৈছে বা হেৰি হৈছে ঠিক আছে বহুত এটা গেপ হৈ গৈছে কেতিয়াবা এনেকুৱা হয় যে পেৰেণ্টছেই বুজি নাপায় নিজৰ ল'ৰা ছোৱালীক দেৰ ইজ ছাচ ডিছকানেকশ্যন দেটছ ৱেৰ আ পেৰেণ্টিং কোচ কেন হেল্প okay to bridge the gap between the child and the parents ঠিক আছে সেই এনেকুৱা ধৰণৰ ক্ষেত্ৰত মই ভাবোঁ চবে মানে কোচিং এটা ল'লে ভাল হয় কাৰণ সেই ইউ ডোণ্ট ৱান্ট টু লুজ ইয়ৰ চাইল্ড বিকজ অফ নট নয়িং হাউ টু পেৰেণ্ট অ'কে কিন্তু এটা থট মই এইটো বস্তু জানো আৰু মই এইটো কমো প্ৰত্যেকজন পেৰেণ্টছকে লাভ ইজ ডিফাৰেণ্ট লাভ ইজ
love is love. তুমি তোমাৰ ল'ৰা ছোৱালীক ভাল পাবাই, but you have to know that you are the parent. তুমি দেউতাক তুমি হয়, and you have every right to be the parent. Exactly. এতিয়া এক্সট্ৰিমত যদি গৈছে যেনেকৈ মাৰপিট হৈছে সেইটো নকৰি পেলাই then you can talk about those responses to your therapist. That I hit my child the moment when I see him doing this. Every time it happens. That is your trauma. Your child doesn't have to bear it. Exactly. Okay. So don't give your trauma to your children. You heal yourself. Like এনেকুৱাও কেতিয়াবা হ'ব পাৰে ন যে the child is doing something very extreme. So এনেকুৱা পেৰেণ্টছো দেখো যে মানে এক্সট্ৰিম কৰি আছে বাট মাকে চোৱা নাই মানে suppose maybe এনেকৈ বেলেগৰ ঘৰত আহিছে the child is doing something very extreme and mother is like it's okay সেইটো সদায় কৰে কি বৰ ডাঙৰ কথা এনেকুৱা টাইপ এটা মাইণ্ডত আহি যায় কিন্তু সেইটো এটা সেইটো লেভেল দেখো আৰু এটা এনেকুৱা হয় যে নকৰিবা বুলিও কোনোবা পেৰেণ্টছে কয় তো কোনটো বেছি ভাল মানে নকৰিবা বুলি কোৱাটো ভাল or else तुझको तो मैं घर जाके देखूंगी I can't comment in that কাৰণ because I am not a parent. সেইটো বস্তুত মই এক্সপাৰ্টিজ মোৰ এতিয়ালৈকে হোৱা নাই, মই সেইটো বস্তু ক'ব নোৱাৰোঁ কিন্তু মই ভাবোঁ যে মানে তোমাৰ your child is your responsibility. when আজি বাচ্চা এটা তোমাৰ ঘৰত যদি আহিছে তুমি এটা বস্তু যদি সজাই ৰাখিছা which you have sentiments with আৰু বাচ্চাটোৱে গৈ পেলাই যদি দলিয়াই দিছে the parents have to take accountability. How? That is not your concern. But ekku nukuato hetu actually is not right. In fact, moi bhabu ki je hetu tumiu hobole dibo nalage. In fact, he somoy soate remind korato dorkar je apnar lorto etu bhagibo nalagisil. Mur karone etu important hoy. Now I believe in not people pleasing and telling people the reality. I did not like the behavior of your child. And I did not expect this. Right. Because this is important. I mean, no kong kizani alohi beya pai. Kiyo tumi beya nai pua? Kizani ba alohi akko nahe ghorle. Exactly. So do we have fear of people will feel bad? That's where you please. Exactly. People please, fond response, which is a very common dynamics. মই আৰু এটা কথা ট্ৰমাৰ ওপৰত ক'ব বিচাৰিছোঁ you don't have to heal all your traumas. যিটো পেটাৰ্ণ ৰিপিট হৈ আছে বাৰে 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 আৰু তুমি গম পাইছা এইটো বস্তু মই একো লাভ দিয়া নাই মই এইটো কি কৰিব পৰা যায় then you come for therapeutic healing and trauma resolution. You don't need to heal everything. আৰু এতিয়া suppose কোনোবা এজন মানুহে যদি কিবা এটা ট্ৰমা ফেচ কৰি আছে that might not be trauma কিবা যদি প্ৰব্লেম হৈ আছে some kind of a depression or some kind of a মানে ইস্যু হৈ আছে ব্ৰেইনটো মানে it's not working properly because ব্ৰেইনত বেলেগ কথা আহি আছে মাইণ্ডত so যেটো কামত ফোকাস কৰিব লাগে হেতু কামত ফোকাস কৰিব পৰা নাই সেই মানুহজনে কোনটো টাইমত কোনটো সময়ত এনেকুৱা ফিল কৰিব যে I should go to a psychotherapist. Now the moment he or she is facing. প্ৰথমতে মানুহ এজনে নিজে ঠিক কৰিবলৈ চেষ্টা কৰিব লাগে যে কি হৈ আছে নিজকে সোধাটো দৰকাৰ যদি তাৰ পিছতো আনসাৰ নাই পোৱা they can go and talk to a friend. যে মোৰ এনেকুৱা হৈছে মই বুজি নাই পোৱা there is no shame about there has to be no shame about talking about your emotional and mental well-being. মই ভাবো it is as common as জ্বৰ পানী লগা সঁচা কথা exactly সঁচা কথা কৈছো মই তোমাক ঠিক আছে আৰু হেতু লাজৰ বিষয় এতিয়াতো হৈয়ে থকা নাই আসলতে লাজ বুলি ক'লেহে একচুৱেলি লাজৰ কথা হয় কিন্তু যদি তেতিয়া কয় কি তুমি আমুকটো কৰা ফ্ৰেণ্ডছবিলাকে বহুতে ছাজেশ্যনছ দিয়ে কিন্তু মই ভাবোঁ কনচিয়াছ ফ্ৰেণ্ডশ্বিপো থাকিব লাগে য'ত তেওঁলোকে নিজে কয় তই আমুকজনৰ ওচৰত যাবিছো বিকজ your friends are also at your level only. Even if they are telling you the truth, there is something deeper which is troubling you and your friend doesn't have any idea about it.
so only an expert can help you তেতিয়া হেতু সময়ত অকল এক্সপার্ট এজনেহে হিল কৰিব পৰা যাব বা ইউ নো সাইকোথেৰাপিষ্টৰ ওচৰত আহিলে সেই কনফিউজ ষ্টেটটোতে আহক মানুহজন যি হৈ আছে একো ঠিক ঠাক কৰিব নালাগে হোৱাই তুমি যদি নিজেই ঠিক কৰিব পাৰা নাই কৰি ল'ব পাৰা কিন্তু যদি তুমি নিজে ঠিক কৰিব পৰা নাই দেন why do we exist what is the point of us existing তো বহুত টাইম এনেকুৱা হয় কনসালটেশন কৰাত বহুত ক্লায়েন্টস মোক সুধে do we need anything no come confused as you are right now okay come like the way you are we are here to help you out through your this one confusion or whatever you are going through let's look into it exactly yeah আৰু self healing কৰিব পাৰি নে পাৰি সেলফ হিলিং একদম হেৰি কৰিব একদম গুৰিলৈকে ঠিক নহয় কিছুমান বস্তু হা যদি মানুহ এজনে অলৰেডি যেনেকৈ আই এম এ কনচিয়াছ পাৰ্চন ঠিক আছে মই এটা ফেজ এতিয়া পালোঁগৈ য'ত মই জানো যে মই কি কৰিলে মোৰ সেইখিনি মই ৰেগুলেট কৰিব পাৰোঁ ইম'শ্যনছখিনি কিন্তু এনেকুৱা বহুত টাইম আছে যেতিয়া ৱেন আই অলছ' কেনট ৰিজল্ভ মাই অ'ন ইছ্যুজ ইভেন নাও আৰু তুমি যিমান হিল্ড হৈ থাকিবা তোমাৰ নতুন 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 বস্তু ওলাই গৈ থাকে অ'কে দেৰ ইউ উইল নিড পিপল আই হেভ মাই অ'ন থেৰাপিষ্ট মই থেৰাপি লওঁ কাৰণ থেৰাপিৰ ইণ্টেনশ্যনটো সদায় তোমাৰ ভালহে হ'ব কিন্তু মানুহৰ এইটো ভয় থাকে অ' ৰাম থেৰাপি ল'লে কিজানি থেৰাপিষ্টে মোক হেৰিবিলাক গম পাই যায় সেইটো আচলতে নহয় থেৰাপিষ্টে গম পাবৰ কাৰণেই তুমি ভাল হয় থেৰাপিটো ল'ব লাগে আহি পেলাই ঠিক আছে বহুত মিছকনচেপশ্যন আছে বহুত মিছকনচেপশ্যন আছে সেইকাৰণে মই কৈছোঁ এইটো লাজৰ বিষয় হৈয়ে থকা নাই এতিয়া এক্সেক্টলি এতিয়া তোমাক কণ্টেক্ট কৰিবৰ কাৰণে কেনেকৈ কৰিব পাৰে যদি দৰ্শকে বিচাৰে যে কণ্টেক্ট কৰিব বিচাৰে মোৰ এটা ৱেবছাইট আছে আৰু মোৰ নাম্বাৰটো মই শ্বেয়াৰ কৰি দিম তেওঁলোকে মোক ডিৰেক্ট মেছেজ কৰিলেই হ'ব মই মোৰ প্ৰচেছটো একদম চিম্পল আই ৱৰ্ক অনলাইন অনলি মষ্টলি ঠিক আছে এক্ৰছ দ্য গ্ল'ব আই হেভ ক্লায়েণ্টছ আৰু অনলাইনো কাম কৰোঁ যদি গুৱাহাটীত থাকে মানুহ বা অসমত থাকে তেওঁলোকে অফলাইন হেৰিও আহিব পাৰে সেইটো ফোনত বা অভাৰ ফোন কনচালটেশ্যন হ'ব পাৰে বা এটা জুম কলত আমি কনচালটেশ্যন লৈ লওঁ প্ৰথম অৱস্থাত ফোনতো হ'ব পাৰে মেছেজত হোৱাটছএপত মেছেজ কৰিলেই মোক ৰিচ আউট কৰিব পাৰে আচ্ছা মই ফোন নম্বৰটো তলত ডেছক্ৰিপশ্যনত দি দিম আৰু ইনষ্টাগ্ৰামত মই আছোঁ ইনষ্টাগ্ৰামত মোৰ কণ্টেণ্টবিলাক চব ইনফৰ্মেটিভ কণ্টেণ্টেই হয় একো তেনেকুৱা মানে প্ৰমোট কৰিবলৈ কাৰণেবিলাক বুলি নহয় তেনেকুৱা কিন্তু তেওঁলোকে সেইখিনি বস্তু চালেও বহুত বস্তু গম পাব চ' দে কেন ৰিচ আউট ইন ইনষ্টাগ্ৰাম এজ ৱেল মই ইনষ্টাগ্ৰাম আই ডিটো মই তলত মেনশ্যন কৰি দিম তুমি কি এৰিয়াত কাম কৰা মানে তোমাৰ স্পেচিয়েলাইজেশ্যনটো কিহত আছে মোৰ স্পেচিয়েলাইজেশ্যনটো হৈছে বিশেষকৈ ৰিলেশ্যনশ্বিপ কিন্তু ৰিলেশ্যনশ্বিপৰ বহুত ভাগ আছে আচ্ছা মোৰ এতিয়া স্পেচিয়েলাইজেশ্যন ইজ মষ্টলি এবাউট ইণ্টিমেচি ফিজিকেল ইণ্টিমেচিও হ'ব পাৰে ছেক্সুৱেল অৰিয়েণ্টেশ্যন জেণ্ডাৰ অ'কে জেণ্ডাৰ তাৰপিছত লট অফ কনফিডেন্স ইছ্যুজ ৰিলেটেড টু জেণ্ডাৰ ছেক্সুৱেলিটি ফাৰ্টিলিটি এণ্ড আমাৰ যে বহুতখিনি তোমাৰ women issues থাকে যেনেকৈ তোমাৰ PCOD, PCOS, cyst এইবিলাক যে থাকে তাৰ বহুত ইম'চনেল ৰিজনছ থাকে কোনোবাই কনচিভ কৰিব পৰা নাই সেইখিনিও হয় হা প্লাছ বিয়াৰ পিছৰ যিখিনি প্ৰব্লেমছ হয় মানে বিশেষকৈ পিপল গোয়িং থ্ৰু ছেপাৰেশ্যন এণ্ড ডিভৰ্চ দিছ ইজ ওৱান অফ মাই কমপ্লিট নিচ কাপল কাউন্সেলিং এণ্ড থেৰাপি ঠিক আছে থেৰাপি ৱৰ্ক ইনাৰ চাইল্ড হিলিং ঠিক আছে পাষ্ট লাইফ ৰিগ্ৰেশ্যন এভৰিথিং also entity work acha বুজিছো entity work কি হয় entity work is শুনি আছে নজৰ ইভিল আই ব্ল্যাক ম্যাজিক ঠিক আছে সেইখিনি এনাৰ্জি হিলিঙত বহুত মানুহে আজিকালি এইখিনি বস্তু জানে বাট ইট ইজ এ ভেৰি ৰিয়েল থিং ঠিক আছে আৰু এণ্টিটিৰ তুমি যদি ভালকৈ যদি চোৱা না নট এভৰিথিং ইজ ব্ল্যাক মেজিক আচ্ছা ওকে তুমি যে সেইটো ট্ৰমা ৱৰ্কৰ পাৰ্টেই হয় য'ত এণ্টিটি কেতিয়াবা মানে তোমাৰ এটা এক্সট্ৰিম ল' ষ্টেটতো আহি পেলাই সোমাব পাৰে আচ্ছা নট নেচেচাৰি যে somebody will always do black magic on you আচ্ছা সেইটো মানে ইট ডিপেণ্ডছ অন yourself also মানে নিজৰ ওপৰতে ডিপেণ্ড কৰিব পাৰে কেতিয়াবা একদম সৰু কালতো তোমাৰ গা মন চন বেয়া থাকিবও পাৰে সেইটো সময়তো এটা এণ্টিটি আহি পেলাই তোমাৰ বডিত থাকি যাব পাৰে
and পিছত গৈ পেলাই তোমাক সেইখিনি দিগদাৰ কৰি থাকিব then that's only when you will be dual minded আচ্ছা ডিসিশন লোৱা দিগদাৰ হয় নিজৰ কামখিনি নহয় কাৰণ তাৰ মাইণ্ডটো চলাই থাকে সি তোমাৰ লাইফত সব ভাল কিন্তু কিছুমান বস্তু বেয়া হৈ যায় তোমাৰ ডিটাৰমিনেশ্যন এটা থাকে সাডেনলি হেৰি হৈ যায় that is also entity সেইখিনি কনসালটেশনতে গম পোৱা যায় আমাৰ মানে এবাৰ once the person comes to the consultation call then only we come to know কোপৰা কি হৈছে আচ্ছা হেতু মানে কথা পাতিলে ওলাই যায় কম পাই যায় খুব ভাল লাগিছে আপোনাৰ লগত কথা পাতি কেতমান ৰেপিড ফায়াৰ কোৱেশ্চনছ আছে one word that defines healing for you integration okay where does trauma live mind or body shadow enemy ne friend I love shadow okay আমি অলপ দেৰি আগতে কথা পাতি থাকোতে মোৰ মাইণ্ডত আহিছিলে বাট সুধিবলৈ থাকি গ'ল yin yang to actually হয় কি যদি ইন শৰ্ট বুজাবলৈ যায় two different people okay but they bring balance to each other আচ্ছা যেনেকে শিৱ শক্তি আচ্ছা Shiva is calm consciousness Shakti is activating life force but they bring balance to each other আচ্ছা that is only in মানে একদম সাধাৰণ অৰ্থত বুজাবলৈ গ'লে এই প্ৰসেছটো ৰিলেশনশ্বিপত বেছি থাকে চাগে ৰিলেশনশ্বিপ হ'ব পৰা আমাৰ yin yang is present in everywhere if you look at nature is day and night okay দিন আৰু ৰাতি নেচাৰতে সব বস্তু দেখা পোৱা the biggest myth about healing trauma healing my god that it takes a long time to heal acha mane kiman time lagi jay healing korba par ichha thakile you can evolve there's time is an illusion here acha got it last relationship status mine that I will leave it a blank fill it up that I'll leave it a blank and personal things should be in personal only yes of course okay that was amazing session today thank you so much tumar kenka lagile yata he bahut bhal lagile ha mor bahut bhal lagile mane bahut kotha janilo bahut kotha hikilo ইয়াত মই এইখিনিতে এটোৱে ক'ব বিচাৰোঁ যে healing and consulting and therapist is very important for everyone right hetu moi mane feel korilo because life is very uncertain life is really very chaos the pura life to chaotic kori thoka hoy kintu hetuk eta line anibor karne a therapist helps a lot yes completely the therapist helps you to regulate from where you can take your own decisions on your own the therapist never takes a decision for you exactly okay they help you align self regulate jikhini agor responses asile hebilak naikia hoi pele tumi khub calm aru eta safe jagar pura tumar nijor decisions bilak jikono area te whether it is money whether it's finances and relationship ba jiye no hok tenuke khub mature grounded place etar pura jate eta decision lobo parege over the time the therapist is a part of the life it is never the kunubai tumak angolit dhore that is the job of a life coach also ekane ami life coaching o koru kintu ejon manuhe bisarile he tehetu kora hoy exactly so hek koribo loisu thank you মোৰ খুব ভাল লাগিলে ইয়াতে আহি পেলাই আৰু তুমিও খুব ভাল কাম কৰি আছা জোৰহাটৰ নিচিনা জেগাত আৰু লাগে এনেকুৱা মানুহ আৰু তোমাৰ কনসেপ্টটো বহুত ভাল লাগিছে আৰু এনেকৈ কাম কৰি যোৱা thank you so much আজি এপিসোডটো চাই যদি আপোনালোকৰ ভাল লাগিছে তেনেহলে লাইক শেয়াৰ আৰু সাবস্ক্ৰাইব কৰিব আৰু এনেদৰে ভিডিঅ'ছ যদি আৰু বিচাৰে কমেন্ট কৰিব ধন্যবাদ So nervous system আমি যে সৰুতে পঢ়িছিলো nervous system where is the nervous system brain nervous system is in the body acha it is connected from the brain okay